বহিরাজ্যৰ আইএছ বিষয়াৰ বিভৎস কাৰ্য। চৰকাৰী কাৰ্যালয়তে প্ৰহাৰ কৰ্মচাৰীক। পঞ্জীয়কক প্ৰহাৰ পৰিবহণ আমোলাৰ। আমোলা সাদনিক সিঙৰ বিৰুদ্ধে গোচৰ। বহিৰাজ্যৰ পৰা আহি পৰিবহণ বিভাগৰ অতিৰিক্ত আয়ুক্ত হিচাপে মাত্ৰ 5 দিন পূৰ্বে যোগদান কৰিছিল ডাক্তৰ সাদনিক সিং নামৰ আই এছ বিষয়াগৰাকীয়ে। কাৰ্যালয়ত যোগদান কৰিয়ে এগৰাকী অনা অসমীয়া বিষয়াই সাধাৰণ অজুহাত এটাতে এগৰাকী নিষ্ঠাবান অসমীয়া কৰ্মচাৰীক সোধালে পূৰ্ণ সতীয়া স্বৰ। পিছে আই এছ বিষয়াগৰাকীৰ অজুহাত শুনিলে আপোনাৰ চকু কপালত উঠিব। সময় তেতিয়া 1 নৱেম্বৰ দুপৰীয়া 12 বাজিছিল। পৰিবহণ আয়ুক্তৰ কাৰ্যালয়ত উপস্থিত হৈছিল অতিৰিক্ত আয়ুক্ত সাদনিক সিং। বিষয়াগৰাকী কাৰ্যালয়ত উপস্থিত হোৱাৰ সময়ত কাৰ্যালয়টোত আছিল বিদ্যুৎ। ইয়াতে খৰ্গহস্ত হৈ পৰে বিষয়াগৰাকী। লগে লগে বিষয়াগৰাকীয়ে তলব কৰে কাৰ্যালয়টোৰ পঞ্জীয়ক প্ৰদীপ সেনাপতিক। পৰিবহণ কাৰ্যালয়ত বিগত কেইবাটাও দশক ধৰি কাৰ্যনিৰ্বাহ কৰি থকা প্ৰদীপ সেনাপতিক বিদ্যুৎ নথকাৰ বাবে অনা অসমীয়া আই এছ গৰাকীয়ে সোধালে পূৰ্ণ সতীয়া প্ৰচণ্ড স্বৰ। আহি মোৰ নিজৰ কাম কৰি আছিলোঁ মোৰ টেবুলত। তাৰপিছত দুপৰীয়া সময়ত গম পালোঁ যে সাদনিক সিং ছাৰৰ ৰুমত মানে লাইনটো কিবা এটা লাইট জ্বলা নাই। জ্বলা নাই বুলি কোৱাৰ কাৰণে মই সহকৰ্মী এজনক মাতি পিনে ক'লোঁ যে লাইটৰ ব্যৱস্থাটো কৰি দিব লাগে, মেকানিক এজন মাতি দিয়ে। তাৰপিছত মেকানিক মাতি দিবলৈ মাতি দিলে। মাতি দিয়ে মেকানিকজন আহি পাওঁতে অকণমান দেৰি হ'ল। দেৰি হওঁতে ছাৰে মানে উঠি আহি পিনে মোক সুধিলে যে কি হৈছে কথাটো, মেকানিক কিয় অহা নাই, কোনে কাম কৰে। মই যোনে যাক কৈছিলোঁ তেওঁক মাতি পিনে, ল'ৰাজনক মাতি পিনে দেখাই দিলোঁ। মই বোলো তেওঁ কামটো কৰে আৰু তেওঁ মেকানিক অলৰেডি মাতিছে। ল'ৰাজনেও ক'লে যে হয় ছাৰ মেকানিক মাতিছোঁ, আহোঁতে অকণমান টাইম লাগিছে, আহিব। তাৰপিছতে তেওঁ মোৰ ৰুমত সোমাই আহিলে। সোমাই আহি কিমান বছৰ হ'ল, চাকৰি কি কথা এইবিলাক সুধিলে, ৰিটায়াৰ কেতিয়া আছে এইবিলাক সুধিলে, মোৰ আইডেণ্টি কাৰ্ড বিচাৰিলে। তাৰ আইডেণ্টি কাৰ্ডখন মোৰ সেইদিনাখন লগত নাছিলে। তাৰপিছত ৱৰ্ক অৰ্ডাৰটো বিচাৰিলে, ষ্টাফৰ ৱৰ্ক অৰ্ডাৰ। ষ্টাফৰ ৱৰ্ক অৰ্ডাৰটো দিলোঁ, দিওঁতে তেওঁ চালে, চাই পিনে ষ্টাফৰ ৱৰ্ক অৰ্ডাৰ চাই পিনে তেওঁ এখন ফালি পেলালে। ফালি পেলাই তেতিয়াৰ পৰা যি তেওঁ মানে উগ্ৰমূৰ্তি ধৰিলে, নানান গালি, বেয়া বেয়া গালি পাৰিলে মোক। তাৰপিছত মই কৈছোঁ ছাৰ চৰি, অকণমান দেৰি হৈছে, মানুহজন বাহিৰৰ পৰা আহিব, অকণমান টাইম লাগিছে, আহিলে মই কৰাই দিম কামটো। তাৰপিছতে তেওঁ মানে নাই, তেওঁ উল্টা পাল্টা মানে আৰু কিবাকিবি ক'লে, কৈ মোৰ গালত এটা চৰ মাৰিলে। চৰ মাৰিলে তাৰপিছতো মই ক'লোঁ ছাৰ চৰি, মোৰ ভুল হৈছে, গম পাইছোঁ মই মানুহজন আহি পোৱা নাই, দেৰি হৈছে, মই এটা খবৰ কৰি লওঁ, মানুহজন আকৌ এবাৰ ফোন চোন কৰোঁ। নাই তেওঁ মানা নাই, তেওঁ সোমাই ৰুমত আছে, মোকো ৰুমত আছে। তাৰ আগতে মই যিজন ল'ৰাক মাতিছিলোঁ লাইনমেনৰ কথা সুধিবৰ কাৰণে, তেওঁক ৰুমৰ পৰা তেওঁ নিজে কৈছে ওলাই যাওক বুলি। তেওঁক ওলাই পঠোৱাৰ পিছত এইখিনি ঘটনা হৈছে। তাৰপিছতে অলপ সময় থাকিলে আৰু কিবাকিবি কৈ আছে মোক, বকি মানে গালি পাৰি আছে, গালি পাৰি মানে বাৰে বাৰে উগ্ৰমূৰ্তি ধৰি আহে। এইফালে বিষয়াগৰাকীৰ এনে কাৰ্যত ক্ষুব্ধ হৈ পৰে পৰিবহণ বিভাগৰ কৰ্মচাৰীসকল। ৰাজ্যৰ কেইবাটাও দল সংগঠনে ইয়াৰ প্ৰতিবাদ কৰি পৰিবহণ আয়ুক্তৰ কাৰ্যালয় ঘেৰাও কৰে। বাহিৰাগত লোকে আহি যিদৰে অত্যাচাৰ চলাইছে, তেওঁৰ ওপৰত শাৰীৰিকভাৱে যি প্ৰহাৰ কৰিলে, এই কেৱল মাত্ৰ তেওঁক বেলেগ ঠাইলৈ বদলি দি দিব, এইটো কেতিয়াও গ্ৰহণযোগ্য নহয়। প্ৰথমতেই কৈছোঁ, তেওঁক পোনপ্ৰথমে এই বিভাগৰ পৰাই তেওঁক বৰ্খাস্ত কৰিব লাগিব। সমগ্ৰ অসমবাসী ৰাইজ আমি একত্ৰিত হ'বলৈ হ'ল আৰু মাৰ বান্ধি থিয় হ'বলৈ হ'ল। আৰু এটা কথা স্পষ্ট যে যদি এই উক্ত বিষয়াজন যদি তেওঁক যদি 24 ঘণ্টাৰ ভিতৰত, কাৰণ ইতিমধ্যে কৰ্মচাৰী পৰিষদ আছে, তেওঁলোকৰ নিজৰ নিজাববীয়াকৈ তেওঁলোকে কৰি আছে, কিন্তু আমাৰ ফালৰ পৰা আমি এটাই কথা ক'ম যে তেওঁ সমগ্ৰ অসমবাসীৰ ওচৰত তেওঁ ক্ষমা খুজিব লাগিব। প্ৰায় 10টাকৈ দল সংগঠন ইয়াত আহিছে, আহি তেওঁক ছাপোৰ্ট কৰিছে। আমি এটা কথা স্পষ্টভাৱে ক'ব বিচাৰিছোঁ, এই গুণ্ডাৰূপী আই এছ অফিচাৰজনক মাথৈ এই ইয়াত এডিশ্যনেলি যি চাৰ্জ দি থোৱা আছিলে, এডিশ্যনেল চাৰ্জটো অকল আঁতৰাই দিলেই আমি মনে মনে বহি নাথাকিম। আমি স্পষ্টভাৱে কৈছোঁ যে 24 ঘণ্টাৰ ভিতৰত অসমীয়া ৰাইজ প্ৰদীপ সেনাপতি ডাঙৰীয়াক এইজন গুণ্ডাৰূপী আই এছ অফিচাৰে ক্ষমা খুজিব লাগিব। পৰিবহণ আয়ুক্তৰ কাৰ্যালয়ত
যোৱা এক তারিখে যেটো ঘটনা ঘটালে এটো আটাইতকৈ দুর্ভাগ্যজনক কর্মচারী সমাজখনের কারণে লজ্জাজনক। অবশ্যে কর্মচারীর অসহযোগার প্রতিবাদত সেও মানে প্রতিবাদস্থলীত উপস্থিত হয় পরিবহন আয়ুক্ত আদিল খান। খানের ঘোষণা অভিযুক্ত সাদনিক সিংক অব্যাহতি দিয়া হব আয়ুক্ত কার্যালয়ের। ইতিমধ্যে এই ঘটনা সন্দর্ভত আমি বিভাগের মুরব্বীক জানাইছো আর যেহেতু ইয়াতে টেম্পোরারি অ্যাটাচড আসে এই অ্যাটাচমেন্ট অর্ডারটি ইতিমধ্যে পরিবহন বিভাগে ক্যানসেল করে দিছে আর যাতে এনেকুৱা ঘটনা আমার কার্যালয়ত ভবিষ্যত আকু নহয় এটো মই কর্মচারী সকলক আজি আশ্বাস দিছো। উল্লেখযোগ্য যে মাত্র কেইদিনমান পূর্বে বরাকত অসমীয়া ভাষার হর্ডিংত কোলার অংশ আনিছিল একাংশ অনা অসমীয়া লোকে। এবার অসমতে অনা অসমীয়া বিষয়ায় প্রহার করিলে অসমীয়াক। এনে নির্লজ্জ আর অসমীয়া বিরোধী কার্যর পাছতো নির্ধারিত অবস্থান আছে জাতি মাতি ভেটির স্লোগান দিয়া সরকারখন। ব্যুরো রিপোর্ট, নিউজ টাইম অসম।